প্ৰচণ্ড ধুমুহা চিলাপথাৰৰ এক নং চিলাকাঁৱত বিস্তৰ ক্ষতি হৈছে। বিনষ্ট বহু দৰিদ্ৰ পৰিয়ালৰ ঘৰ ভাগি পৰিল গছগছনি। বিদ্যুতৰ খুঁটা উভালি পৰাত ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা। কোনোমতে ৰক্ষা পৰিল এটা পৰিয়ালৰ সকলো সদস্য। এজন প্ৰকাণ্ড গছ উভালি পৰিল পৰিয়ালটোৰ ঘৰত। এই দৃশ্য আমি দৰ্শন দেখুৱাইছোঁ। নিশা অহা এজাক প্ৰচণ্ড ধুমুহা আৰু বৃষ্টিপাতে বিস্তৰ ক্ষয়ক্ষতি কৰিছে ধেমাজি চিলাপথাৰৰ দৃশ্য। ইয়াৰ প্ৰত্যক্ষ কৰিছে, তছনছ কৰিছে চিলাপথাৰৰ বহু পৰিয়ালৰ বাসগৃহ। এটা পৰিয়ালৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে বৃহৎ এজোপা গছ উভালি পৰাত। পৰিয়ালটোৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে। বিনষ্ট হৈছে বহু লোকৰ বাসগৃহ, ভাঙি পৰিছে গছগছনি, যাৰ পৰিপ্ৰেক্ষিতত বিদ্যুতৰ খুঁটা উভালি পৰাত এতিয়া ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা। সৰুৰ পৰা ডাঙৰ হ'লো, জীৱনত তেনেকুৱা দুমহা জীৱনত দেখি পোৱা নাই। যোৱা মাজনিশা তেনেকুৱা দুমহা আহিলে মোৰ ব্যৱসায় প্ৰতিষ্ঠান একদম ধ্বংসলীলা। সৰুৰ পৰা কষ্ট কৰি যেনে তেনে ব্যৱসায় এটা সৰুকৈ কৰিছিলোঁ, এইটো ধ্বংস কৰি পেলালে। এতিয়া মই বাটত আহি গ'লোঁ, ডাইৰেক্ট বাটত আহি গ'লোঁ। ল'ৰা ছোৱালী যি আছিলে চব আছে ঘৰত, কিন্তু মই সেনেকুৱা চলি বুলি অৱস্থাত সকলো শেষ হৈ গ'ল। মোৰ চব এলাই গ'ল, চৰকাৰে অলপ কিবা কৰে, একদম বৰবাদ হৈ গ'ল। মই যেনে তেনে চলি খোৱা ল'ৰা হয়। আজিৰ দিনটোত মই একদম বাটত আহি গ'লোঁ, বাটত আহি গ'লোঁ। কি নাম আছিলে আপোনাৰ? মোৰ নাম শ্ৰী ভক্ত সূত্ৰধৰ। চৰকাৰ ভালৰ পৰা যদি কিবা এটা সাহাৰ্য পালোঁ হয় তেতিয়াহ'লে অলপ জীয়াই থকাৰ অৱস্থাটো আগবাঢ়ি গ'লো হয়। উপায় নাই, মই এতিয়া ৰোডত আহি গ'লোঁ, আৰু কি ক'ম আপোনাক।